সাবন আৰু শ্যাম্পুৰ সুগন্ধিৰে তোমাৰ ৰূপে চকমকাই থকা মুখনি দেখি মোৰ দিনটো আৰম্ভ হয়। ভিজা চুলিতাৰিত বান্ধি থোৱা গামোচাখন খুলি যেতিয়া তুমি মোলৈ পানী ছটিয়াই দিয়া বৰ ৰোমান্টিক হৈ পৰো জানা। এই বিয়াৰ দিনা যে দুয়োৰে দুহাতত দুহাত থওঁতে তুমি যে মোলৈ কেৰাহীকৈ চাইছিলা, সেই চাউনিটিৰ মোৰ আজিও এৰিব পৰা নাই। শুন, যিদিনাখন তোমাৰ কপালত আকাশৰ সেই ৰঙা বেলিটি আঁকি দিছিলোঁ সেইদিনাই কথা দিছিলোঁ, ৰ'দেই হওক বা বৰষুণেই হওক সদায় তোমাৰ কাষতে থাকিম। সুখ বা দুখ সকলোতে তোমাক বুকুৰ মাজত গুজি ৰাখিম। তুমি অভিমান কৰা, তোমাৰ অভিমানত ফুলি উঠা ৰঙা গাল দুখন দেখি মোৰ বৰ ভাল লাগে জানা। এনে লাগে যেন জোৰকৈ চুমা এটাকে আঁকি দিম। অভিমান ভাঙিবলৈ তোমাৰ গালত চুমাটো আঁকি দিয়াৰ পিছত যে তুমি হাঁহিটো টিপি ধৰি ৰাখি মোৰ বুকুত মূৰটো গুজি দিয়া, তেতিয়াই দিনটোৰ দুখ কষ্ট ভাগৰ একেবাৰে নোহোৱা হৈ যায় জানা। শুন, অতীতত তুমি কি পালা কি হেৰুৱালা সেইবোৰ আৰু মনত নেপেলাবা। অতীত এখিলা শুকান সৰাপাত। আমাৰ সন্মুখত থকা তীৰ্থপথটোৰে দুয়োৰে হাতত হাত থৈ আগুৱাই গৈ থাকোঁ ব'লা। তোমাৰ মৰমখিনি মোলৈ আকৌ কমাই নিদিবা দেই, কাৰণ তোমাৰ মৰমতেই মোৰ জীৱন যাত্ৰাৰ আস্থা।